হৃদয়জনিত রোগ যেনে হৃদরোগত আক্রান্ত হওয়াটো হৈছে ভারতবর্ষৰ এক নম্বৰ মাৰাত্মক রোগ। বিড়ি আৰু সিগারেটৰ ধূম্রপানে প্ৰতি বছৰে ভারতবর্ষত হাজাৰ হাজাৰ মানুহৰ জীৱন কাঢ়ি নিয়ে। ধূম্রপানে হৃদরোগৰ বিপদক দুগুণ বৃদ্ধি করে। ভারতবর্ষত হৃদরোগত আক্রান্ত হওয়াটো মৃত্যুৰ এটা মুখ্য কারক। ভারতবর্ষত বয়সস্থ ব্যক্তিসকলৰ মৃত্যুৰ এটা মুখ্য কাৰণ হৈছে হৃদজনিত রোগ। এইটো আপোনাৰ জিলাতো প্ৰযোজ্য, কিন্তু ইয়াতো আপুনি কেতবোৰ সাধাৰণ পদক্ষেপ গ্ৰহণ কৰি হৃদজনিত ৰোগৰ ফলত হোৱা মৃত্যু 25% হ্ৰাস কৰিব পাৰে। প্ৰথম হৃদৰোগত আক্ৰান্ত হোৱাটো হ'ল এটা সকীয়নি। দ্বিতীয় হৃদৰোগত আক্ৰান্ত হোৱাটোৱে প্ৰায় মৃত্যু ঘটায়। ধূম্রপান ত্যাগ করা কার্যই হৃদ আক্রান্তর বিপদের সম্ভাবনাক নাটকীয়ভাবে হ্রাস করে। আপনি ধূম্রপান এড়িব বিচরা ব্যক্তি সকলের কারণে ধূম্রপান ত্যাগ করা একটা ক্লিনিক স্থাপন করব পারে। আপনি লগতেই রাজহুয়া স্থানত ধূম্রপান নিষেধ আইনক কার্যকরী করিবর কারণেও পদক্ষেপ লব পারে। এই সরল পদক্ষেপবুরে ভারতবর্ষত মৃত্যুর মুখ্য কারণের পরা জীবনক রক্ষা করিব পারে। ইয়াসপালৰ বয়স মাত্ৰ 45 বছৰ আৰু ইতিমধ্যে সি প্ৰথম হৃদৰোগত আক্ৰান্ত হৈছে। তেওঁ গ্ৰেটাৰ নয়ডাত এটা বহুৰাষ্ট্ৰীয় কোম্পানীৰ এজন জ্যেষ্ঠ ইঞ্জিনিয়াৰ। অলপ দিনৰ আগলৈকে সি এজন ধূম্ৰপায়ী আছিল, কিন্তু এতিয়া সি ঠেকা পাই শিকিছে আৰু ধূম্ৰপান এৰিছে। সৌভাগ্যক্ৰমে সি প্ৰথম হৃদৰোগৰ আক্ৰান্তৰ পৰা বাচিছে, গতিকে পুনৰ এই বিপদক মাতি আনিব নিবিচাৰে। 3 দিনৰ আগত বুকুত অত্যন্ত বিষ অনুভৱ কৰি আমাৰ ওচৰলৈ আহিছিল। অৱশ্যে এই লক্ষণ তেওঁ যোৱা সপ্তাহৰ পৰাই অনুভৱ কৰিছিল, যদিও ইয়াক গেছ বা মাংসপেশীৰ বিষ বুলি আওকাণ কৰি আছিল। কিন্তু শেষত যোৱা 3 দিনৰ আগত তেওঁৰ গাত ECG কৰাৰ পিছত হৃদ আক্ৰান্ত হৈ তেওঁ অজ্ঞান হৈ পৰে। তেওঁ ধূম্ৰপান কৰিছিল। তেওঁ পুনৰাই ধূম্ৰপান নকৰাৰ প্ৰতিজ্ঞা কৰিছে। নিশ্চয় মই ধূম্রপান ত্যাগ করিম, মই নিজের লড়া ছোৱালীর যত্ন লব লাগিব। মই ইতিমধ্যে এই অভিজ্ঞতা লাভ করছো, গতিকে ভবিষ্যতের কারণে সাবধানতা গ্রহণ করব লাগিব। ইয়াসপালে ধূম্রপান এরার লগতেই 3-4 বিধ সাধারণ ঔষধ সেবন করে তেওঁর মৃত্যুর সম্ভাবনাক 2/3 হ্রাস করেছে। এইবোৰ হল এসপিরিন, বেটা ব্লকার, এছ ইনহিবিটর আৰু তেওঁৰ ৰক্তচাপক কম কৰিবৰ কাৰণে ডিউৰেটিক্স তথা কলেষ্টৰলক কম কৰা দৰৱ যেনে ষ্টেটিনছ। হৃদৰোগ আক্ৰান্তৰ পৰা উচ্চ সম্ভাৱনাযুক্ত অধিক ৰোগীসকলক সুৰক্ষা প্ৰদান কৰাক সুনিশ্চিত কৰিবৰ কাৰণে প্ৰত্যেক সামুদায়িক স্বাস্থ্য কেন্দ্ৰবোৰত বিটা ব্লকাৰ্ছ, এছ ইনহিবিটৰ্ছ আৰু ৰক্তচাপক নিয়ন্ত্ৰিত কৰিবৰ কাৰণে ডিউৰেটিক্ছ আৰু কলেষ্টৰলৰ মাত্ৰা কম কৰিবৰ কাৰণে ষ্টেটিনছ নামৰ দৰৱ মজুত থকাক সুনিশ্চিত কৰক। জিলা পৰ্যায়ত এটা পৰ্যবেক্ষণ সমিতি গঠন কৰি ধূম্ৰপান নিষেধ কাৰ্যসূচী কাৰ্যকৰী কৰাক পৰ্যবেক্ষণ কৰক আৰু এই বিষয়ে ৰাষ্ট্ৰীয় ধূম্ৰপান নিয়ন্ত্ৰণ কাৰ্যসূচীৰ বিষয়ে লিখক আৰু আপোনাৰ জিলাখনত এটা ধূম্ৰপান নিবাৰণ ক্লিনিক আৰম্ভ কৰক। আপুনি গ্ৰহণ কৰা সাধাৰণ পদক্ষেপে জিলাখনৰ 25% মৃত্যু হ্ৰাস কৰিব পাৰে।